বেদিয়ে বেগেনা গাঁৱৰ পৰা ওলাই আহি খোজ দিছো হিপ হপত বজাম এতিয়া কাণৰ তলত গগনা যেতিয়া হেৰাব তোৰ চেতনা মগজটো পাৰ্ট পাৰ্টকে খুলি কৰিম চিকিৎসা খেতি কৰিছো দহ বিঘা কোনো আঁচনি প্ৰয়োজন নাই নিজে কৰি আছো ভাই ককাই হাত মিলাই ৰাতি হলে একেলগে সোৱাদ লওঁ জহা চাউলৰ ভাত গীতাই শুই থাকো পেট পেলাই ছচিয়েল মিডিয়াত দজাহি শুই শুই কমেণ্ট কৰে ৰুমত নাঙলটো ধৰাই দিম ঘূৰি চাবি গৰুহালৰ পাছত থকা ৰ'দত তেতিয়াহে বুজি পাবি খাবলৈ পোৱা অন্নমুঠি মূল্য কাৰ কি হত সৰুতে হালোৱাৰ এচাৰি কুকু নাপালি ভৰিৰ কলা ফুলত ঘূৰি ডিঙৰ পাৰত খাই ললি চাই মদ নাচি আছে ৰ'দত বলিয়া কুকুৰ সি কামুৰি দিব নাযাবি তই কাষত কথাবোৰ আজিকালি এনেকৈয়ে কওঁ মই ৰেপৰে মাজত ৰুই দিছো বাৰী ঢাপত ভীম কল লুঙি পিন্ধা মিয়া গীতাই পাতা নাপায় খাটি খোৱাৰ বাহুবল হব পাৰে মন আমাৰ চঞ্চল তথাপিও পতাত পেলাই পিচি পেলাম গৰম দিনতো ল'ব লাগিব তই কম্বল কথা আমাৰ চিধা চিধি বুকুত মাৰিম ঘোচা ধৰিব নোৱাৰি আজিকালি মইনা পেন কাৰ ক'ত ফুটা মুটি দিলে উঠি যোৱা লেবেলটো পেলা নহ'লে মাঘ বিহুত হাঁহৰ লিখা পুৰি খাম কেলা জুইশালত বাঁহৰ চুঙা ভাতৰ চৰু উদং হোৱা আগতে নহৈছিল ককা আজিকালি ভঁৰাল বেয়া খেতি বাতিত নাই মন মানুহবোৰ এলে হোৱা কিনি মানুহ কিনি টেমা চাউল সিজাই ভাতকেইটা জোখত বনাই জুই লাগিছে বজাৰত নিগনি ধৰিছে পেটত সৰু পৰাই খোৱা বোৱাত বৰ ভাল আছিলোঁ কঁঠাল খাইছিলোঁ বহিলৈ গছৰ ডালত ঠেঙুন ওলাইছিল নাকত মুচি থৈছিলোঁ পেনত খোৱা বোৱাত পাহৰি গৈছিলোঁ সোনকালে যাব লাগে মই ঘৰত লাহে লাহে ডাঙৰ হ'লোঁ লাচম্বুত ধৰি গ'লোঁ মাটি মুটি পূজা কৰি মানৱ জাতি শ্ৰেষ্ঠ হ'লোঁ চাৰি ঠেঙীয়া জীৱ কিন্তু ঘূৰ মাৰোঁ চকুৰ আগত দেখি আছোঁ গা ধুইছে গংগাত কাপোৰ সলাইছে মন্দিৰত ৰস নথকা আঙুৰকেইটাই স্থান পাইছে শৰাই কাণত বুঢ়া আঙুলিয়ে পিটিকি ধৰিম ধৰপৰা থাকিবি ভৰিৰ তলত ডাঙা কথাবোৰ ওপৰত টকা আছে পকেটত বল আছে বাহুত সেইবাবে সমাজত ভাল স্থান পায় মাথাত মাল নথকা মাগুৰ সকলো খেল যেন প্ৰভুৰ পিন্ধি ল'বি নুপুৰ ঢুলীয়া হৈ ঢোলত ৰগৰ দিম নচোৱাবি কুকুৰৰ দৰে নে গুৰ